হেল্ল' জিমেইলৰ এই টিউটৰিয়েল ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি জিমেইল ব্যৱহাৰৰ মূল কথাবোৰৰ বিষয়ে আলোচনা কৰিম। ইমেইল কম্প'জ কৰা বা তৈয়াৰ কৰা আৰু প্ৰেৰণ কৰা বা চেণ্ড কৰা যিকোনো এটা মেইলৰ উত্তৰ কেনেকৈ দিব বা ইয়াক ফৰৱাৰ্ড কেনেকৈ কৰিব সেই বিষয়ে শিকিম। আপুনি যদি জিমেইলত নতুন হয় বা বিগিনাৰ হয় তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। জিমেইলৰ বিষয়ে আমি প্ৰথমতে কি হয় বা ইয়াক কেনেকৈ ব্যৱহাৰ কৰে বা ই কেনেকৈ কাম কৰে তাৰ বিষয়ে জনাটো অতি প্ৰয়োজন। ইমেইল হৈছে গুগলে প্ৰদান কৰা এটা বিনামূলীয়া ইমেইল সেৱা আৰু ই বিশ্বৰ অন্যতম জনপ্ৰিয় ইমেইল প্লেটফৰ্ম। জিমেইলৰ সহায়ত আপুনি ইমেইল প্ৰেৰণ আৰু গ্ৰহণ কৰিব পাৰে, ড্ৰাফ্ট সৃষ্টি কৰিব পাৰে, আপোনাৰ ইনবক্স অৰ্গেনাইজ কৰিব পাৰে আৰু বহুতো। জিমেইল ইউজ কৰিবলৈ আপুনি গুগলৰ হোম পেজলৈ গৈ পেজৰ ওপৰত থকা সেই চাৰ্চ বাৰডালত জিমেইল বুলি বা জিমেইলৰ লিংকটোত ক্লিক কৰি দিব। আপোনাৰ গুগল একাউণ্ট যদি আছে তেন্তে আপুনি আপোনাৰ বৰ্তমান ID পাছৱৰ্ড দি চাইন ইন কৰিব পাৰে। যদি আপোনাৰ এটা একাউণ্ট নাই তেন্তে আপুনি ক্ৰিয়েট একাউণ্ট বুটামটোত ক্লিক কৰি মেইল ID খুলিব পাৰিব। আপুনি এবাৰ চাইন ইন কৰিলে আপুনি আপোনাৰ জিমেইল ইনবক্সলৈ গুচি যাব আৰু য'ত আপুনি জিমেইল ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিব। এতিয়া আমি শিকোঁ আহক জিমেইল কেনেকৈ ক্ৰিয়েট কৰিব বা এটা মেইল কেনেকৈ কম্প'জ কৰিব। জিমেইল এটা সাধাৰণ কাম হ'ল ইমেইল তৈয়াৰ কৰা আৰু প্ৰেৰণ কৰা। নতুন ইমেইল সৃষ্টি কৰিবলৈ বা মেইল এটা ক্ৰিয়েট কৰিবলৈ ডিছপ্লে বাওঁফালে চুকত থকা কম্প'জ চুইচটো বা কম্প'জ বুটামটোত ক্লিক কৰিব আৰু য'ত আপুনি আপোনাৰ ৰিচিভাৰৰ মেইল এখন নতুন উইণ্ড' খোল খাইছে দেখিবলৈ পাইছোঁ, য'ত আপুনি এটা নতুন মেইল ক্ৰিয়েট কৰিব গৈ আছে, নিউ মেছেজ। ইয়াতে আপুনি যিজনলৈ পঠাব সেইজনৰ মেইল এড্ৰেছটো @gmail যোনেই নহওক তেওঁৰ পাইছে এইটো আপোনাৰ মেইল এড্ৰেছ দি দিলোঁ। তাৰপিছত ইয়াত আপুনি লিখিব ছাবজেক্ট, আপুনি কোনটো বিষয় ৰিগাৰ্ডিং কি মানে বিষয়, ছাবজেক্ট কি ৰিগাৰ্ডিং কোনটো ছাবজেক্ট বা কি বিষয়ত আপুনি মেইল দিব বিচাৰিছে আপুনি ইয়াত বিস্তৃতভাৱে বা বহুলভাৱে লিখিব পাৰিব। ইয়াতে আপুনি বিষয়টোৰ ওপৰত যদি কিবা অভাৰভিউ দিব খোজে তেনেহ'লে আপুনি সেইটো বিষয়ে ইয়াত আৰু বহুলকৈ লিখি দিব পাৰিব। আৰু চিম্পলি আপুনি ইয়াত দেখিবলৈ পাইছে অৰ্থাৎ ইয়াত ফৰ্মেটিং অপশ্যন আছে। ইয়াত লিখা আখৰবিলাক আপুনি ফৰ্মেট কৰিব পাৰিব। তাৰপিছতে এটা এটেচমেণ্ট ইয়াতে দেখিবলৈ পাইছে যিটো এটেচ ফাইল বুলি কোৱা হয়। ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি যিকোনো এটা ফাইল বা ফল্ডাৰ বা যিকোনো এটা ডকুমেণ্টছ আপুনি ইয়াত ক্লিক কৰি দেখাই দিছোঁ আপোনালোকক। এই ফাইলটোকে ইয়াত এণ্ড কৰি ল'লোঁ। তাৰপিছত ইয়াত এটা লিংক আপুনি ইনচাৰ্ট লিংক অৰ্থাৎ যিকোনো ফাইল বা যিকোনো ডকুমেণ্টছৰ লিংক পঠাব পাৰিব বা যিকোনো লিংক পঠাব পাৰিব। ইনচাৰ্ট ইম'জি অৰ্থাৎ আৰু এইটো হৈছে ইনচাৰ্ট ফাইল ইউজিং গুগল ড্ৰাইভ অৰ্থাৎ আপুনি গুগল ড্ৰাইভত থকা যিকোনো এটা ফাইল ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত ওলাই যাব আৰু সেই ফাইলটো আপুনি সেই মেইলটোত এটেচ কৰি পঠাই দিব পাৰিব। ঠিক আছে, ইয়াৰ পিছত হৈ গ'ল এইটো ইনচাৰ্ট ফটো অৰ্থাৎ ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি যিকোনো এটা ফটো বা যিকোনো ইমেজ ইয়াত এটেচ কৰি পঠাব পাৰিব। আৰু ইয়াত ক্লিক কৰাৰ লগে লগে দেখিব পাইছে আপুনি মেইল এটাক আপুনি ফুল চিকিউৰিটি হিচাপে দি পঠাব পাৰিব বা ফুল কনফিডেঞ্চিয়েল মোডত পঠাব পাৰিব। অৰ্থাৎ আপুনি ইয়াত মেইলটো এক্সপায়াৰ বা মেইলটো ইমান দিনৰ পিছত বোলে এক্সপায়াৰ হৈ যাব বা ডিলিট হৈ যাব নিজে সেইটোও কৰিব পাৰিব বা ইয়াত আপুনি পাছক'ড বা পাছপোৰ্ট দিও সেই মেইলটো পঠাব পাৰিব। ঠিক আছে, ইয়াত আমি ইনচাৰ্ট ছিগনেচাৰ অৰ্থাৎ আমি ইয়াত ক্লিক কৰাৰ লগে লগে মেনেজ ছিগনেচাৰ ন' ছিগনেচাৰ দেখাইছে। আমি যিহেতু এতিয়া ছিগনেচাৰ ইয়াত এণ্ট্ৰি কৰি থোৱা নাই, আমি ইয়াত মেনেজ ছিগনেচাৰত গৈ ছিগনেচাৰ এটা এড কৰি থ'ব পাৰিম। আৰু ইয়াৰ মোৰ অপশ্যনত দেখিবলৈ পাইছে ইয়াত যিকোনো ধৰণৰ লেভেল বা স্ক্ৰীনখন কেনেকৈ কি কৰিম বা এই মেইলটো আমি কোনটো লেভেলত ৰাখিব খোজোঁ আদিবোৰ আমি ইয়াত ধৰণে কৰি ল'ব পাৰিম। ঠিক আছে, আৰু এইবোৰ হৈ যোৱাৰ পিছত আমি ফৰ্মেটিং কৰাৰ পিছত মেইলটো পঠাবৰ কাৰণে ইয়াত চিম্পলি আমি চিডিউল কৰি ৰাখিব পাৰিম। অৰ্থাৎ আমি মেইলটো আজিয়ে লিখিলোঁ কিন্তু আজি আমাক পঠাব নালাগে, কাইলৈহে পঠাব লাগে বোলে ইয়াত মেইলটো আমি চিডিউল কৰি ৰাখিব পঠাব পাৰিম। ছাবজেক্টটো লিখি ল'ব লাগিব আমি কিবা এটা। ঠিক আছে, ইয়াত লিখাৰ পিছত আমি সকলোবোৰ হৈ যোৱাৰ পিছত আমি মেইলটো পঠাবৰ কাৰণে চিম্পলি ইয়াত চেণ্ড অপশ্যনটোত ক্লিক কৰাৰ লগে লগে সেই মেইলটো বা সেই মেইলটো লিখা মেইলটো আমাৰ সেই ৰিচিভাৰ বা যিজনলৈ আমি পঠাম সেইজনলৈ গুচি যাব। দেখিবলৈ পাইছে ইয়াত চেণ্ডিং
মেছেজ চেণ্ড, অৰ্থাৎ আমি সেই মেইলটো পঠাই দিলোঁ। আৰু এইখিনিলৈকে আপুনি এটা মেইল কেনেকৈ কম্প'জ কৰা হয় বা এটা মেইল কেনেকৈ কৰা হয় সেই বিষয়ে শিকিলে। এতিয়া আমি শিকিম যিকোনো এজন চেণ্ডাৰে আপোনালৈ যেতিয়া এটা মেইল পঠাব, সেই মেইলটোক আপুনি কেনেকৈ ৰিপ্লাই কৰিব বা আপুনি সেই মেইলটো বেলেগ এজনলৈ কেনেকৈ ফৰৱাৰ্ড কৰিব সেই বিষয়ে শিকিম। সেই বিষয়ে শিকিবলৈ আমি কম্পিউটাৰ স্ক্ৰীণলৈ যাব লাগিব। কম্পিউটাৰ স্ক্ৰীণত দেখিবলৈ পাইছে যে আমাৰ ইয়াত এটা নতুন মেইল ৰিচিভ হৈছেহি। বেংকৰ ফালৰ পৰা কিবা এটা মেছেজ আহিছে আমাৰ মেইলটোত। আমি সেই মেইলটোত ক্লিক কৰিলোঁ। নৰ্মেলি ক্লিক কৰাৰ পিছতে দেখিবলৈ পাইছে ইয়াত ওলাইছে এটা ৰিপ্লাই। ইয়াত ৰিপ্লাই বুলি ওলাইছে, দেখিবলৈ পাইছে যে ইয়াত এটা ৰিপ্লাইত ক্লিক কৰাৰ লগে লগে ইয়াত আমি সেই ছাবজেক্টটো বা সেই কুৱেশ্যনটোৰ বা যিটো আমাক বিচাৰিছে মেইলটোৱে সেইটোৰ বিষয়ে আমি লিখি পেলাই ইয়াত নৰ্মেলি যেনেকৈ চেণ্ড কৰোঁ ঠিক তেনেকৈ চেণ্ড কৰি দিলোঁ। ঠিক আছে, ইয়াত চেণ্ড কৰাৰ লগে লগে সেই মানুহজনলৈ সেই মেইলটো গুচি গ'ল বা সেই চেণ্ডাৰজনলৈ সেই মেইলটো গুচি গ'ল। ঠিক আছে, ইয়াতে আমি বুজি পালোঁ এটা মেইল কেনেকৈ ৰিপ্লাই কৰিম নৰ্মেলি। আৰু সেই মেইলটো যেতিয়া আমাক যিকোনো এজন মানুহে মেইল এটা পঠাব, সেই মেইলটো ফৰৱাৰ্ড কৰিবৰ কাৰণে আমি ঠিক তেনেকৈ তলতে মেইলটো খোলাৰ পিছত, ঠিক আছে, ইয়াত আমাৰ ফৰৱাৰ্ড কৰিবৰ কাৰণে আমি সেইটো আকৌ এবাৰ খুলিম। খোলাৰ পিছত ইয়াত দেখিবলৈ পাইছোঁ যে ইয়াত এটা অপশ্যন ওলাইছে ফৰৱাৰ্ড। ঠিক আছে, ইয়াত ফৰৱাৰ্ড কৰিবলৈ আমি ঠিক তেনেকৈ ফৰৱাৰ্ডত ক্লিক কৰিম। এতিয়া যালৈ পঠাম, ঠিক ধৰি লোৱা হওক আছামিজ একাডেমি। ঠিক আছে, একাডেমি gmail.com আমি চেল্ফলৈ পঠাই থওঁ। সেইটো যিহেতু এক্সট্ৰা মেইল নাই, ইয়াত আমি চেল্ফলৈ পঠাই থৈ দিম। ঠিক আছে, আমি এতিয়া সেইটো ফৰৱাৰ্ডটো টিপাৰ পিছত চিম্পলি সেই চেণ্ডাৰজন বা সেই ৰিচিভাৰজনৰ মেইলটোত আমি ক্লিক কৰিলোঁ নৰ্মেলি চেণ্ড। ঠিক আছে, আমি এতিয়া শিকিলোঁ আমি কেনেকৈ সেই যিকোনো এটা ৰিচিভ হোৱা মেইলক ফৰৱাৰ্ড কৰিম বা সেই মেইলটো কেনেকৈ আমি ৰিপ্লাই কৰিম। ঠিক আছে, ইয়াতে আমি বেক হ'লোঁ। বেক হোৱাৰ লগে লগে আমি ইয়াত কেইবাটাও অপশ্যন দেখিবলৈ পাইছোঁ। আৰ্চিভ, অৰ্থাৎ এই মেইলটো আমি হাইড কৰি ৰাখিব পাৰোঁ। আৰু ৰিচিভ হোৱা মেইলটো যদি আমাৰ অপ্ৰয়োজনীয় বা এডভাৰটাইজমেণ্টৰ লগত জড়িত বা আমি যিটো মেইল আমাৰ নৰ্মেলি ব্যৱহাৰ নহ'ব, সেই মেইলটো ডিলিট কৰিবৰ কাৰণে আমি ইয়াত দেখিবলৈ পাইছোঁ ডিলিট অপশ্যন আহি গৈছে। আৰু এইটো হৈছে আমাৰ মাৰ্ক এছ এ আনৰিড। ঠিক আছে, আমি এই মেইলটো পঢ়াৰ লগে লগে দেখিব পাইছে যে এইটো আমি গম পাই গৈছোঁ যে এইটো পঢ়িলোঁ। ঠিক আছে, এই মেইলটো আমি পঢ়িলোঁ। এইটো আমি এই মেইলটো যদি বাই চান্স আকৌ এবাৰ বোলে আমি চাব লাগিব বা আমি এই মেইলটো নাই পঢ়া বা বেলেগ এজনক দেখাব লাগিব আমি পঢ়ি থৈ দিলোঁ কিন্তু তেওঁ গম পালে কথাটো বেয়া হ'ব, সেইটো কৰিবৰ কাৰণে আমি মাৰ্ক এজ এ আনৰিডত ক্লিক কৰিম। নৰ্মেলি দেখিবলৈ পাইছে এইটো আকৌ সেই নৰ্মেল লগতে হৈছে। এইটো আহি গ'ল স্নোজ, অৰ্থাৎ আমি এইটো পাছলৈ বা স্নোজ কৰি বা আলাৰ্ম যেনেকৈ আমি স্নোজ কৰোঁ ঠিক তেনেকৈ ইমেইলটো স্নোজ কৰি ৰাখিবৰ কাৰণে ইয়াত নৰ্মেলি ক্লিক কৰিম। ইমেইলটো স্নোজ টুমৰো কৰি দিলোঁ। ঠিক আছে, আমাৰ ইমেইলটো কাইলৈহে সোমাব আমাৰ মেইলত আহি পেলাই। আমি পালোঁ কিন্তু আমাৰ মেইলটো সোমাব কালিলৈহে আমাৰ কম্পিউটাৰত। ঠিক আছে, আমি এইডোখৰলৈকে শিকিলোঁ মেইল এটা কেনেকৈ ক্ৰিয়েট কৰোঁ, কেনেকৈ পঠাম আৰু মেইল ৰিচিভ হোৱা মেইল এটা কেনেকৈ ফৰৱাৰ্ড কৰিম বা ৰিচিভ হোৱা মেইল এটা আমি কেনেকৈ ৰিপ্লাই কৰিম সেই বিষয়ে শিকিলোঁ। শেষত আমি এটা কথা শিকোৱা হওক, এই মেইলটোক বা এই খোল খাই থকা মেইল বক্সটো আপুনি কেনেকৈ অৰ্গেনাইজ কৰি ৰাখিব, অৰ্থাৎ আপোনাৰ মতে অৰ্গেনাইজ কৰিব, আপোনাৰ ইম্পৰ্টেণ্ট মেইল হওক বা আপুনি মোৰ লগত চিনাকি হোৱা হওক। ঠিক আছে, ইয়াতে আমি প্ৰথমতে মেইলটো খোলাৰ লগে লগে এনেকৈ দেখিবলৈ পাম। ভিডিঅ'টোত ক্লিক কৰাৰ লগে লগে ইয়াত থকা নামসমূহ ওলাই যাব, কেনেকৈ কোনটোক কি বুলি কোৱা হয়। এইটো হৈ গ'ল কম্প'জ। ইয়াৰ কাম কি আমি অলৰেডি শিকিলোঁ। আৰু এইটো হৈছে চিলেক্ট, অৰ্থাৎ আপোনাৰ মেইলত থকা প্ৰত্যেকটো মেইল চিলেক্ট কৰিবৰ কাৰণে এই অপশ্যনটো কৰিম বা যিখিনি আনৰিড ষ্টাৰ দি থকা বা আনষ্টাৰেড নান মানে একো নিদিয়া সেই গোটেইখিনি মেইল চিলেক্ট কৰিবৰ কাৰণে অৰ্থাৎ এই ফিল্টাৰ অপশ্যনটো আমি ইউজ কৰিম। ঠিক আছে, এইটো হৈছে ৰিফ্ৰেছ বটন। ইয়াত ৰিফ্ৰেছ কৰাৰ লগে লগে যিকোনো এটা মেইল যেতিয়া আমি গম নোপোৱাকৈ সোমাইছে সেই মেইলটো আমি লগালগ ইয়াত দেখিবলৈ পাম। আৰু মাৰ্ক এজ এ ৰিড, অৰ্থাৎ আমি সকলোবোৰ মেইল যেতিয়া আমি ইয়াত মেইল লিষ্ট হ'ব, এই মেইলসমূহ যেতিয়া আমি সকলোবোৰ ৰিচিভ কৰাৰ পিছত পঢ়িলোঁ, সেইখিনিক আমি যে ৰিড বুলি বা যিকোনো এটা পাৰ্টিকুলাৰ যিকোনো এটা মেইল ৰিমাৰ্কছ কৰিবৰ কাৰণে আমি এইটো অপশ্যন ব্যৱহাৰ কৰিব পাৰোঁ। ঠিক আছে, ইয়াত আমাৰ এইটো লেবেল হৈছে ছ'চিয়েল, অৰ্থাৎ আপোনাৰ ছ'চিয়েল মিডিয়া একাউণ্টছৰ লগত যিটো মেইলটো লিংক তাৰ নটিফিকেশ্যনসমূহ ইয়াত আহি থাকিব। ঠিক আছে, আৰু ইয়াতে আমি এটা কথা মন কৰিবলগীয়া, আমাৰ কম্পিউটাৰত যেনেকৈ ফল্ডাৰ থাকে কিন্তু মেইলত এইবিলাকক ফল্ডাৰ বুলি নকৈ আমি লেবেলছ বুলি ক'ম।
ঠিক আছে, ইয়াত আমি লেভেলছ বুলি ক'ম। এইটো হৈছে ইনবক্সৰ লেভেল বা ফল্ডাৰ বুলিও ক'ম। ঠিক আছে, এইটো হৈছে ইনবক্স। ইনবক্স মানে কি আমি জানোৱে নৰ্মেলি মোবাইলত পাওঁ। ঠিক আছে, ইয়াত হৈছে এইটো ষ্টাৰ, অৰ্থাৎ আমি যিকোনো এটা মেইল ৰিচিভ কৰাৰ পিছত ষ্টাৰ অৰ্থাৎ তৰাচযুক্ত কৰি ৰাখিব পাৰোঁ, যিটো ইম্পৰ্টেণ্ট বুলি বা ইম্পৰ্টেঞ্চ মাৰ্ক হিচাপে ঠিক পাম যে এইটো এটা ইম্পৰ্টেণ্ট মেইল বা এইটো আমাৰ প্ৰয়োজনীয় মেইল, পিছত যাতে আমাৰ অসুবিধা নহয়। অলপ আগতে আমি যেনেকৈ স্ন'জ কৰি ৰাখিছিলোঁ মেইলটো, স্ন'জ কৰাৰ লগে লগে টুমৰো কৰিছিলোঁ, যিহেতু আজি 21 এপ্ৰিল, তো 22 এপ্ৰিললৈ গুচি গ'ল, অৰ্থাৎ এই মেইলটো আমি কাইলৈ দেখা পাম। বা এইটো আমি আলাৰ্ম স্ন'জ কৰাৰ আগতে ৰাতিপুৱা শুই থাকোঁতে যেনেকৈ দেৰি হৈ যায় স্ন'জ, ঠিক তেনেকৈ আমি মেইলটো কৰি ৰাখিব পাৰোঁ। আৰু এইটো অপশ্যন এইটো হৈছে চেণ্ড বটন, অৰ্থাৎ আমি ইয়াত কম্প'জ কৰা মেইলসমূহ, যিকোনো মেইল বা যিকোনো মেইল আমি ইয়াত যেতিয়া কম্প'জ কৰিলোঁ, কম্প'জ কৰাৰ পিছত মেইলসমূহ চেণ্ড কৰিলোঁ, চেণ্ড কৰা মেইলসমূহতো আমি পিছত চাব লাগিব, বা সেই মেইলসমূহ ক'লৈ গ'ল বা ওলাই আহিছেনে চাবৰ কাৰণে আমি এই চেণ্ড বক্সত বা এই চেণ্ড লেভেলটোত আহি চাব লাগিব। ঠিক আছে, আমি যেতিয়া ইয়াৰ পিছৰ অপশ্যনটো হৈছে ড্ৰাফ্ট, অৰ্থাৎ আমি যিকোনো এটা মেইল কম্প'জ কৰিলোঁ, ছাবজেক্ট কম্প'জ কৰিলোঁ, কিন্তু আমি এইটোক ড্ৰাফ্ট হিচাপে ৰাখি দিব খুজিছোঁ। ঠিক আছে, ইয়াত দেখিবলৈ পালে আমি সেই মেইলটো আজি লিখি মেলি থৈ দিলোঁ, কাটি দিলোঁ, ইয়াত ড্ৰাফ্ট হিচাপে ছেভ হৈ থাকিলে। আৰু বহুতো ইম্পৰ্টেণ্ট বা এনেকুৱা ধৰণৰ ধেৰ মেইলৰ অপশ্যন আছে, এইবোৰৰ ইমান প্ৰয়োজন নহয়। এটা মেইল ডিলিট কৰা মেইলসমূহ ইয়াত থাকি যায়। ঠিক আছে, দেখিবলৈ আছে মই কিমানখিনি ব্লাৰ হয় তাত সোমাই আছেগৈ, এইটো অট'মেটিকেলি প্ৰায় 30 দিন বা আমি এইটো নিজৰ ইচ্ছা অনুসৰি ডিলিট কৰিব পাৰোঁ। আৰু স্পাম মেইল, অৰ্থাৎ আপোনাৰ ধৰ কোনোবা আননেচেচাৰী মেইল আহিলে এইটো মেইলত সোমাব। আমি চিডিউল কৰি থকা মেইলসমূহ, অৰ্থাৎ আমি আগতে শিকিলোঁ চিডিউল আমি আজি পঠাম বা আজি নপঠাওঁ, কিন্তু বা অলপ সময় পিছত পঠাম বা কাইলৈ পঠাম, অৰ্থাৎ চিডিউল কৰি ৰখা মেইলসমূহ আমি ইয়াত দেখিবলৈ পাম। আৰু ইয়াৰ ইয়াৰ পিছৰ অপশ্যনটো হৈছে অল মেইল, অৰ্থাৎ আমি যি মেইল পঠালোঁ, যি মেইল আমালৈ আহিলে, সেই মেইলসমূহ গোটেইসমূহ লগতে চাবৰ কাৰণে অল মেইলত যাব লাগিব। আৰু এইটো হৈছে কেটেগৰী, অৰ্থাৎ আমি মেইলসমূহ কেটেগৰী ৱাইজত বা যিকোনো আপডেটসমূহ কেটেগৰী হিচাপত ৰাখিব পাৰোঁ। আৰু এইটো হৈছে মেনেজ লেভেল, অৰ্থাৎ ইয়াত কৰাৰ লগে লগে দেখিবলৈ পাইছে আমাৰ ইয়াত লেভেলৰ আমাৰ প্ৰয়োজন আছে। জেনেৰেলৰ পৰা আহোঁ আমি, জেনেৰেলত দেখিব পাইছে ডিছপ্লে লেংগুৱেজৰ পৰা আদি কৰি, ইয়াত হৈছে লেভেল, অৰ্থাৎ যিখিনি লেভেল আমি শ্ব' হাইড কৰিব লাগে সেইখিনি আমি শ্ব' হাইড কৰি ৰাখিব পাৰোঁ। ঠিক আছে, আমি এতিয়া অপশ্যন উদাহৰণ হিচাপে ধৰা হওক ষ্টাৰ্টেড মেছেজটো, এইটো আমি শ্ব' কৰি ৰাখিছোঁ, বৰ্তমান হাইড কৰি দিওঁ। ঠিক আছে, কৰাৰ লগে লগে দেখিবলৈ পালে এইটো হাইড হৈ গ'ল, যিটো শ্ব' অপশ্যন আছিলে সেইটো হাইড হৈ গ'ল। আৰু ইয়াৰ গোটেইখিনি অপশ্যনখিনি কাম সিমানেই। ইনবক্সটো আমি লাগে আমাক ইনবক্সৰ ভিতৰত সকলোবোৰ ৱাইজত সকলোবোৰ ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰোঁ, বা সেই অপশ্যনটোত হাইড শ্ব' কৰিবৰ কাৰণে আমি সেই অপশ্যনটো ব্যৱহাৰ কৰোঁ, ইনবক্সৰ এই ফাংচনটো। আৰু একাউণ্ট ইম্পৰ্ট এইবোৰ বহুলভাৱে বেলেগ এটা ভিডিঅ' শিকিম। আজি টিউটৰিয়েলটো ইমানেই আছিলে। যদিহে আপোনালোকে মোবাইলত জিমেইলটো কেনেকৈ ইউজ কৰিব বা জিমেইল কম্প'জ কৰিব মোবাইলত, তাৰ বিষয়ে যদি কিবা ভিডিঅ' লাগে তেনেহ'লে মোক জনাব, মই নিশ্চয় ইয়াৰ নেক্সট ভিডিঅ'টো বনাম। আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ।